নমস্কাৰ ৰাইজ, মোৰ ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এতিয়া মই আছোঁ আমাৰ গাঁৱৰে এল পি স্কুল, মোৰ বেক চাইডে আপোনালোকে গেটখন দেখি পাইছে, আমাৰ চুমনি গাঁৱৰ মেইন এণ্ট্ৰেঞ্চ। আৰু আজি মোক আমাৰ এল পি স্কুলৰ প্ৰধান শিক্ষক ডাৰিক ছাৰ ডাঙৰীয়াই আজি ফাৰ্ষ্ট এপ্ৰিলত এওঁলোকৰ এল পি স্কুলৰ বিদ্যাৰম্ভ উৎসৱটি আজি উদযাপন কৰিছে, গতিকে মোকো নিমন্ত্ৰণ জনাইছে। যাওঁ এতিয়া তালৈ স্কুললৈ, গৈ কিনি আপোনালোকক নেক্সট ভিডিঅ'ত আকৌ দেখুৱাই আছোঁ। এয়া আহি পালোঁ আমাৰ 506 নং চুমনি মিচিং প্ৰাথমিক বিদ্যালয় এল পি স্কুলখনত। কিন্তু আমাৰ মানুহ, আমাৰ চুমনি গাঁৱৰ বিশিষ্ট ব্যক্তিসকলক নিমন্ত্ৰণ জনাইছে আৰু অভিভাৱকসকল আহিছে আৰু শিক্ষকসকলতো আছেই। ছাত্ৰ ছাত্ৰী আজি বহুত ধুনীয়াকৈ পৰিপাটিকৈ আজি প্ৰথম দিনা বুলি খুব সুন্দৰকৈ আহিছে। মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম, বলক। আৰু আমি আজিৰ পৰা আমাৰ নতুন শিক্ষাবৰ্ষ আৰম্ভ হ'ব, উৎসৱটো আমি পালন কৰিছোঁ। গতিকে আমি ক্লাবৰ আমাৰ সভাপতি শ্ৰী আমাৰ বৰাক আমি চাবেন থাকা লাইনটো পোন কৰা প্ৰথমে মই আমাৰ 506 নং চুমনি স্কুলখনৰ প্ৰধান শিক্ষক আমাৰ ডাৰিক ছাৰ ডাঙৰীয়ালৈ বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে আমাৰ এই স্কুলখনৰে সহকাৰী শিক্ষকসকল আৰু আমাৰ গাঁৱৰে ছাত্ৰ ছাত্ৰী অভিভাৱকসকল সকলো দুআষাৰ ৰাখিব বিচাৰিছোঁ। গতিকে আজি মোক হাতে লিখা আলোচনীখন উন্মোচন কৰিব দিয়াৰ বাবে সকলোকে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে আমাৰ এই স্কুলখনৰ সকলো ছাত্ৰ ছাত্ৰী অভিভাৱকসকলক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰি তেওঁলোকৰ আগন্তুক ভৱিষ্যতলৈ জনাইছোঁ। আমাৰ বিদ্যালয়ৰ জ্যেষ্ঠ শিক্ষক পাঙিন ছাৰ আছে, পাঙিন ছাৰক আমাৰ মঞ্চলৈ আহিবলৈ জনাইছোঁ। আৰু আমাৰ প্ৰজেক্ট ৰাজবংশী ছাৰ আছেই, নিৰ্দিষ্ট আসন তেওঁ গ্ৰহণ কৰি আছে। আজি কাৰ্যসূচী আৰম্ভ কৰিবৰ কাৰণে আমাৰ বিদ্যালয়ৰ স্থায়ী সভাপতি আৰু আজি মিটিংখন আজিৰ সভাখনৰো স্থায়ী সভাপতি তাই ডাঙৰীয়াক কাৰ্যসূচী আৰম্ভ কৰিবলৈ অনুৰোধ জনাইছোঁ। পিঠি দি পিনি ইফালে দৌৰ মাৰি গৈ থাকিব, তাৰ জীৱনটো একো নহ'ব, হয় নে নহয়? আৰু ইয়াৰ পাছতে আমাৰ বিশেষকৈ আমাৰ চুমনি গাঁৱত নৱগঠিত চুমনি নৱজ্যোতি সংঘৰ মাননীয় সভাপতি শ্ৰীযুত ভৰতৰঞ্জন ৰায়দেৱক মই শৈক্ষিক দিশত আমাৰ পিতৃ মাতৃ আৰু শিশুসকল ভৱিষ্যতে কেনেকৈ আগবাঢ়ি যাব লাগে সেই বিষয়ে দুআষাৰ ক'বৰ কাৰণে মই অনুৰোধ জনাই তেখেতক মই মাইক্ৰফোন অৰ্পণ কৰিছোঁ। বহুত বহুত ধন্যবাদ। সৰ্বপ্ৰথমে মই আমাৰ এই বিদ্যালয়ৰ প্ৰধান শিক্ষক আমাৰ ডাৰিক ছাৰ ডাঙৰীয়া, আমাৰ জ্যেষ্ঠ সহকাৰী শিক্ষক আমাৰ পাঙ্গিন ছাৰ ডাঙৰীয়া, শইকীয়া ছাৰ, ৰাজবংশী ছাৰ,
সকলকে আর আমার এই সুমনি গাঁর পাঁচশো ছয় নং সুমনি মিচিং এল পি স্কুলখনের মেনেজিং কমিটির সভাপতি লক্ষ্মীজিৎ কাইনাঙরে মানে বহুত বহুত ধন্যবাদ জ্ঞাপন করছো। কারণ যেহেতু আমি দেখি আছো আমার শিক্ষক সকলের বহুত অনুদান আছে, কিন্তু এই কব লাগিব এবার সকলে হাত চাপি বুঝাই দিল আমার আপনার সভাপতি লক্ষ্মীজিৎ কাইনাঙরে। এই বহুত 2015 সনের পর দেখি আছো যোনদিনাখনের পর এই বিদ্যালয়খনের সভাপতি হয়েছে। এও কিন্তু পুরা আপনার দেহে গেহে আপনার লড়ি কারণে আমার এই বিদ্যালয়খনের ভবিষ্যতের কারণে এই বহুতো যুঁজ দিছে, ভাল কথা শুনিছে, কিছু বেয়া কথা শুনিছে। সেই কারণে সকলবোৰ ত্যাগ করে কিনে আজি এই পর্যায়লৈকে আপনার ইমান ধুনিয়াকে পরিষ্কার পরিপাটি স্কুল এখন দিয়ার বাবে এওঁক আমি বহুত বহুত ধন্যবাদ জ্ঞাপন করছো। আর আমি মই শুনবলে পাইছো আমার এই বর্ষর যিকেইজন ছাত্র ছাত্রী এখন পঞ্চম শ্রেণীলৈ উত্তীর্ণ হয়েছে সেইসকল ছাত্র ছাত্রীক মোৰ ফালৰ পৰা আন্তরিক অভিনন্দন জ্ঞাপন করছো আর সকল ছাত্র ছাত্রীকে অভিনন্দন জ্ঞাপন করছো। আপনার কথা না মানে আপনার সর কথা না বিশেষ দীঘল নকরো, এই আমার পাঙ্কিং স্যার ডাঙরিয়ায় বহুত গুরুত্বপূর্ণ কথা কলে, আমার শৈকীয় স্যারেও বহু গুরুত্বপূর্ণ কথা কলে। আর এওঁলোক হল শিক্ষক, মই শিক্ষক নহয়, এওঁলোকৰ শিক্ষকর শিক্ষানীতিও বেলেগ। এই হয়তো মই আর আমার তোমালোকর যোনবোর অভিভাবক এওঁলোকে বুঝি নাপায়। গতি এই বর্ষর পঞ্চম শ্রেণী উত্তীর্ণ কোনে হাই স্মার্ট কোনে হয়েছে মৃন্ময় চেতিয়া, এবার ছেড়ে দিয়া সকলে হাত চাপ আমার বলে দিয়া মৃন্ময় চেতিয়া দিয়া যোৱা বছর কোন আছিল রাজদীপ, সকলে হাত চাপ বলে দিয়া যোৱা বছর আমার মৃত্যু আছিল এবার মৃন্ময়। কিন্তু আমি সেইটা ভাবিব নালাগে যে যোৱা বছর মই প্রথম স্থান দখল করেছিল, এবছর মই নোৱাৰিল। কিয় নোৱাৰিল, কি কারণে নোৱাৰিল সেইটো অকমান নিজে চিন্তা কৰিব লাগে। চিন্তা কৰিলে বস্তুটো কি হয়, আমি যে আনক অনুকরণ কৰো আনক আমি কেতিয়া অনুকরণ কৰিব নালাগে। তোমালোকে ভালকৈ কথাটো শুনি ল'বা দেই আৰু অভিভাৱক সকলেও ভালকৈ শুনি ল'ব, আমি আনক কেতিয়া অনুকরণ কৰিব নালাগে। আনে আমাক কিবা এটা কৰি দিব নোৱাৰে, যি কৰিব লাগিব আমি নিজে কৰিব লাগিব। জিন্দগি তুমি কোথাও পরীক্ষা কেন্দ্রে গেছো পরীক্ষা দিবলে, পরীক্ষা কেন্দ্র তুমি ওসর লড় বা ছাত্রীর পর তুমি সাইকেলে লিখব নয়, যি লিখব নিজে লিখব। সেই কারণে সেই গতি মানে আজি যা বছর প্রথম স্থান দখল করেছিল এই বছর মানে প্রথম স্থান দখল করব নয়, কিয় হাই কিয় নয়, যোনবোর মূল অভিজ্ঞতা আছে সেইবর তোমালোকর আগত দাবি ধরল। আর ইয়াকে কয় মূল আজির এই বক্তব্য সামনে মাইছি। আমার সুমনি নবজ্যোতি সংঘর সম্মানীয় সভাপতি মহোদয়ে বহুত বহুত ধন্যবাদ থাকি। লুকা ভাকু খলি গুটি আৰু ৰচিতনা ৰজা ৰাণী পাৰ পানী চেংগুটি খেল খেলি খেলি পাতো আমি অকণিৰ মেল। আজি আৰু এনেকৈ আজিৰ পৰা আমাৰ পাঁচশ ছয় নং সুমনি মিচিং প্ৰাথমিক বিদ্যালয়ৰ পাঠদান আৰম্ভ হৈ গৈছে। চ' গতিকে সকলো আমাৰ সুমনি গাঁৱৰ বিশিষ্ট ব্যক্তি জ্যেষ্ঠ ব্যক্তিসকলে বহুতো গুৰুত্বপূৰ্ণ বক্তব্য আগবঢ়ায়, আৰু লগতে আমাৰ কণ কণ ল'ৰা ছোৱালীসকলক তেওঁলোকৰ উজ্জ্বল ভৱিষ্যত তেওঁলোকে কামনা কৰিছে। আৰু ভিডিঅ'টোত বেছি দীঘল নকৰিলোঁ আৰু সেইকাৰণে সকলো আপোনালোকক দেখুৱাব নোৱাৰিলোঁ।
তার বাবে ক্ষমা বিচাৰিছো। আৰু মোৰ এই ইউটিউব চেনেলটো নতুন হয়, গতিকে সকলোৱে ভিডিওটো যদি চাই ভাল পায় লাইক কৰিব, শ্বেয়াৰ কৰি দিব, কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে, ফিডবেক দিব আপুনি সকলোকে সকলোৱে। আৰু ভৱিষ্যতে আপোনালোকক এনেকৈ ভাল ভাল ভিডিঅ' আপোনালোকৰ ওচৰত আগবঢ়াম বুলি আশা ৰাখি আজিৰ এই ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।